Hello everyone and welcome to the channel. সকলোকে স্বাগতম জনাইছো ষ্টাডি ইনসাইডৰ নতুন এটা সেশনলৈ। আমি ASRLM GK পঢ়ি আছিলো যে GK পেপাৰ GK সেকশনটো থাকিব আমাৰ ৰিটেন এক্সামিনেশন যেটো হ'বলৈ গৈছে তাত এটা GK সেকশন থাকিব। তো তাৰ আমি সেশন 3 আমি পঢ়িম। আপোনালোকে নিশ্চয় গম পায় যে ডোমেইন স্পেসিফিক সেকশন এটা থাকিব, GK থাকিব, ৰিজনিং ম্যাথছ থাকিব আৰু লগতে আমাৰ ইংলিশ কমিউনিকেশন থাকিব, ৰাইট? তো আমাৰ GK আজি পাৰ্ট 3 হয়, সেট 3 অলৰেডি দুটা সেশন হৈছে। যদি আপোনালোকে চোৱা নাই ডেসক্ৰিপশনত পাব অথবা আপোনালোকে ASRLM ৰিক্ৰুটমেন্ট বুলি এটা প্লেলিষ্ট আছে, ASRLM ৰিক্ৰুটমেন্ট বুলি আছে, তাত আমাৰ যিমানখিনি ক্লাছ ৰিলেটেড টু ASRLM হৈ গৈছে গোটেইখিনি তাত এড কৰা আছে, আপোনালোকে চাই ল'ব। অডিও ভিডিও গোটেইখিনি যদি ক্লিয়াৰ আছে কাইন্ডলি কনফাৰ্ম, অডিও ভিডিও যদি ক্লিয়াৰ আছে কনফাৰ্ম কৰক, আমি সেশনটো ষ্টাৰ্ট কৰিম। Okay. Okay, clear na গোটেইখিনি ঠিক আছে। Okay, fine. So session start কৰিছো। আপোনালোকে যদি আমাৰ ASRLM যেটো পেইড বেচ আছে, ক্ৰেশ কোর্স বেচ হয়, ইয়াত আমি কম্প্ৰিহেনসিভলি অৰ্থাৎ গোটেইখিনি বস্তু ইনক্লুডিং আমাৰ GK বা GS তাৰ লগতে আমাৰ ডোমেইন স্পেসিফিক সেকশন এজ ওয়েল এজ ইংলিশ, ৰিজনিং আৰু ম্যাথছ গোটেইখিনি থাকিব এটা কোর্সতে, গোটেইখিনি পাব। মক টেস্ট এভেইলেবল থাকিব বিফৰ এক্সামিনেশন। তাৰ লগে লগে আপোনালোকে PDF নোটস, ইবুক, স্টাডি মেটেৰিয়েল কম্প্ৰিহেনসিভলি গোটেইকেইটা সাবজেক্টৰ কমপ্লিট আপোনালোকে পাব। তো আমাৰ এইটো বেচত এনৰোল হ'বলৈ আপোনালোকে স্টাডি ইনসাইড এপ্লিকেশন ভিজিট কৰিব পাৰে। তাৰ লগতে অধিক জানিবৰ কাৰণে মোক এইটো ফোন নম্বৰত হোৱাটসএপ কৰিব পাৰে। ওকে, ডেসক্ৰিপশনত লিংক আছে, ইউ ক্যান জয়েন। ADRE 3.0 বেচো চলি আছে, যদি আপোনালোকে জয়েন হ'ব বিচাৰিছে ডেসক্ৰিপশনত লিংক পাই যাব। ইয়াৰ উপৰি আসাম কাৰেন্ট এফেয়াৰ্স ফ্ৰম জানুৱাৰী টু জুন 2025 আমাৰ যিখিনি ইম্পৰ্টেন্ট অসমৰ কাৰেন্ট এফেয়াৰ্স আছে ইয়াত ইনক্লুড কৰা হৈছে। আপোনালোকে এইখন ইবুক ল'ব বিচাৰিলে স্টাডি ইনসাইড এপ্লিকেশনত ভিজিট কৰিব পাৰে। তাৰ লগতে আমাজন আৰু ফ্লিপকাৰ্টত আপোনালোকে আসাম ইনসাইড যিখন কিতাপ হয় ইয়াত অসম জিকে কমপ্লিটলি 3000 প্লাস MCQ কুৱেশ্যন ইয়াত ইনক্লুড আছে, য'ত হিষ্ট্ৰী, অসম হিষ্ট্ৰী, জিঅগ্ৰাফি, পলিটি, আৰ্ট, কালচাৰ, ইকনমি গোটেইখিনি ইয়াত ইনক্লুড আছে আৰু লগতে কাৰেন্ট এফেয়াৰ্সৰ বুকলেটটো আপোনালোকে ফ্ৰী পাব। তো ঠিক আছে। তো আজিৰ সেশনৰ প্ৰথমটো কুৱেশ্যন আপোনালোকৰ স্ক্ৰিনত ৰিগাৰ্ডিং ৰেড হোল মাইনিং। ওকে, এইটো কুৱেশ্যন ইনফ্যাক্ট আমি যদি চাও ওয়ান অফ দ্য মোস্ট ইম্পৰ্টেন্ট কুৱেশ্যন হয় আৰু আনকি APSC বা অইন তেনেকুৱা ধৰণৰ এক্সাম বিলাকতো ইয়াৰ ওপৰত আনসাৰ ৰাইটিং লিখিব আহিব পাৰে। ওকে, তো এনিৱে আমি যদি ওয়ান ডে এক্সামৰ কাৰণে চাও সেইটো ইম্পৰ্টেন্ট হৈ যায়। খুদা হৈছে হোৱাট ইজ দ্য প্ৰাইমাৰী ক্যাৰেক্টাৰিষ্টিক্স অফ ৰেড হোল মাইনিং। ওকে, ৰেড হোল মাইনিং যদি আমি চাও কাৰেন্ট এফেয়াৰ্সৰ লগত জড়িত এটা টপিক হয় বা এটা কুৱেশ্যন হ'ব পাৰে। ৰেড হোল মাইনিং আমি ৰিসেন্টলি নিউজত দেখিছিলো। ওকে, ৰেড হোল মানে অসমীয়াত ক'ব পাৰো আমি নিগনিৰ গাঁত, হয়নে? যে ৰেড মানে নিগনি, তো নিগনিৰ গাঁত বিলাক যেনেকুৱা সৰু সৰু হয়, হয়নে? ঠিক একেদৰে ৰেড হোল মাইনিং হৈছে এনেকুৱা এটা বিশেষ ইলিগেল মাইনিং হয়, যেটো আচলতে আমাৰ যিখিনি আমি ক'ব পাৰো কিছুমান দুষ্কৃতিকাৰী হ'ব পাৰে বা কিছুমান শিশু শ্ৰমিক হ'ব পাৰে, তেওঁলোকে কয়লাৰ যিবিলাক ৰিজাৰ্ভ থাকে আচলতে পাহাৰীয়া অঞ্চলত, যেনেকৈ আমি যদি চাও অসম আৰু মেঘালয়, বিশেষকৈ অসমৰ ডিমা হাছাও জিলা, আনহাতে মেঘালয়া আপোনালোকে গমে পায় মেঘালয়ত কয়লাৰ ৰিজাৰ্ভ যথেষ্ট আছে। ইয়াৰ উপৰি অসমৰ ডিমা হাছাও বা কাৰ্বি আংলং জিলাত কয়লাৰ ৰিজাৰ্ভ আমি পাওঁ। তো এনেকুৱা অঞ্চলবিলাকত ৰেড হোল মাইনিং মানে সৰু সৰু কিছুমান মাইনিং কৰে, তেওঁলোকে ইলিগেলি আচলতে সেই বিশেষ কয়লা খনন কৰে আৰু যাৰ জৰিয়তে তেওঁলোকে মুনাফা লাভ কৰে। ওকে, তো ইয়াত খুদা হৈছে সেইটো কুৱেশ্যন আনসাৰ কি হ'ব, হয়নে? অপশন এ ডেফিনেটলি নহয়, লাৰ্জ স্কেল মেকানাইজ মাইনিং নহয়, open pit mining নহয় definitely, digging narrow tunnels for manual coal extraction, correct, option C is the correct answer. Okay, environmentally sustainable mining practice নহয়, হয়নে? environmentally sustainable হয় নেকি? It cannot be environmentally sustainable. environmentally sustainable কাক ক'ব পাৰো, যিটো আচলতে পৰিৱেশ ডিপ্লেট নকৰে, হয়নে? পৰিৱেশ ডিপ্লেট নকৰাকে ফিউচাৰ জেনাৰেশনে যাতে কিবা এটা বস্তু পুনৰ তাক ইউজ কৰিব পাৰে, that is called sustainable development. Okay, তো আমি যদি চাও অপশন সি ইজ দ্য কারেক্ট আনসার। ওকে, অপশন সি ইজ দ্য কারেক্ট আনসার। আই হোপ আপোনালোকে বহুত আনসার কৰিছে, হয়নে? ওকে, যোনে যোনে লাইভত থাকে কাইন্ডলি আপোনালোকে আনসার কৰি যাব, ঠিক আছে? সো কারেক্ট আনসার ইজ অপশন সি, ডিগিং নেৰো টানেলস ফর ম্যানুয়াল এক্সট্রাকশন।
এতিয়া আমি যদি এই যিখন ইমেজ এইখন যদি আমি ভালকে মনোযোগ দিও গম পাম হয়নে চাওক এনেকুৱা ধৰণৰ সৰু সৰু কিছুমান মাইনিং কৰা হয় যেটো আমাৰ লিগেলাইজ বা যেটো আমাৰ এপ্ৰুভড ৰিকগনাইজ মাইনিং আপোনালোকে গমে পায় গভৰ্ণমেণ্টৰ ইনিচিয়েটিভ হয়নে তেওঁলোকে আচলতে কৰে তেনেকে কিন্তু এনেকে ইলিগেলি আচলতে মাইনিং কৰে তো ইয়াত বিভিন্ন কথা আহি যায় প্ৰথমটো কথা হৈছে যোনে এই মাইনিঙৰ লগত জড়িত তেওঁৰ হেলথৰ কথা আহি যায় ডেফিনেটলি এইটো এটা হাজাৰ্ডাছ ইনসিডেন্ট হ'ব পাৰে হয়নে দুৰ্ঘটনাগ্ৰস্ত হ'ব পাৰে ওকে প্ৰথম কথা সেকেন্ডলি কি হয় যে এনেকুৱা ৰেড হল মাইনিং কৰাৰ লগে লগে তেওঁলোকে কি কৰি আছে আল্টিমেটলি এটা প্ৰগ্ৰেছিভ ডেপ্লয় কৰি আছে অৰ্থাৎ প্ৰগ্ৰেছিভ ডেপ্লয় মানে ডিপ্লেশ্যন মানে কি যে যেটো ডিপ্লেশ্যন লাহে লাহে বৃদ্ধি হৈ যোৱাৰ ফলত এটা সময়ত কি হ'ব পাৰে ভয়ানক বা ভয়াবহতা তাৰ যথেষ্ট প্ৰকোপ হ'ব পাৰে হয়নে কাৰণ এনেকে সৰু সৰু হোল কৰি যাব দিনক দিনে তাৰ পিছত কি হ'ব এটা সময়ত সেই পাহাৰখনৰ পৰা কি হ'ব পাৰে ভূমিস্খলন হ'ব পাৰে ইৰোজন হ'ব পাৰে লেণ্ডস্লাইড হ'ব পাৰে ঠিক আছে correct so red hole mining involves creating narrow tunnels for extracting coal manually and it is hazardous and environmentally damaging prevalent in ports of Assam and Meghalaya okay অসমৰ কত ডিমা হাছাও জিলাত আমি ৰিসেন্টলি দেখিছিলো and that is why it was in news okay newsত আছিল যথেষ্ট so it can be a question for your upcoming any examination correct so next question অলকে মুভ কৰিছো read the following statement carefully okay আমাক তিনিটা statement দিয়া হৈছে regarding Assam Baibhav okay Assam Baibhav the highest civilian award of Assam অসমৰ আটাইতকৈ সৰ্বোচ্চ যদি কওঁ আমি অসামৰিক বঁটা যেটো অসম বৈভৱ Assam Baibhav is the highest civilian award of Assam correct হয় option statement 1 correct হয় On 2nd of December 2023 Chief Minister Himanta Biswa Sharma officially declared the award on the occasion of Siu-Ka-Pha Diwas or আমি ক'ব পাৰো অসম দিৱস যে 2023 চনৰ 2 ডিসেম্বৰ তাৰিখে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা দেৱে আচলতে ইয়াক ইনগ্ৰেট কৰিছিল বুলি কোৱা হৈছে আমি গম নাপাওঁ ওকে আমি এতিয়া গম নাপাওঁ বুলি ধৰি ললো The award has an image of Japi along with the word Assam Baibhav inscribed in Assamese script on a holong leaf যে হলং গছৰ পাতত এখিলা হলং গছৰ পাতত কি আছে যে জাপি এটা অংকন আছে আৰু তাত অসম বৈভৱ লিখা আছে বুলি কোৱা হৈছে ওকে মই আপোনালোকক কলো যে স্টেটমেন্ট 1 2 কাৰেক্ট হয় স্টেটমেন্ট 2 আৰু 3 কাৰেক্ট হয় নে নহয় মই নাজানো ইউ হ্যাভ টু কমেন্ট ওকে লেট মি চেক কোনে কোনে কমেন্ট কৰিব পাৰে আউট অফ 20 ষ্টুডেন্ট মই যদি চাই আছো এতিয়া only 20 ষ্টুডেন্ট are watching কমেন্ট কৰকচোন কোনে কোনে আনসাৰ কৰিব লেট মি চেক ঠিক আছে তো আমি যদি চাও স্টেটমেন্ট 1 ডেফিনেটলি কারেক্ট হয় হয়নে স্টেটমেন্ট 2 টুত কি ৰং আছে 2023 চনত নহয় 2023 চনত কেনেকে হ'ব অলৰেডি 4 গৰাকী ৰেসিপিয়েন্ট আহিছে অসম বৈভৱ হয়নে প্ৰথম ৰতন টাটাই পাইছিলে তাৰ পিছত তপন শইকীয়াই পাইছিলে তাৰ পিছত কোনে পাইছে ৰঞ্জন গগৈ পাইছে তাৰ পিছত কোনে পাইছে ৰাণা প্ৰতাপ কলিতাই পাইছে ওকে তো আল্টিমেটলি 2023 ত নহয় এটো আহিছিল 2 ডিসেম্বৰ 2021 ত ওকে 2021 ত আহিছিল সো এটো স্টেটমেন্ট ইনকাৰেক্ট হয় The award has an image of Japi definitely Japir এটা ছবি আছে আমি যদি চাও এনেকুৱা হলং গছৰ পাত এনেকুৱা হয় ন এনেকুৱা হয় আৰু ইয়াত কি আছে এটা জাপি এটা আছে ইয়াতে এনেকে ঠিক আছে এটো হৈছে মই I think মই ৰাখিছো এটা ইমেজ আপোনালোকে দেখিবলৈ পাব so statement 1 and 3 is correct only 1 and 3 option C is the correct answer okay option C is the correct answer এয়া হৈছে আপোনালোকে দেখিছে অসম বৈভৱ বঁটা এটো প্ৰথমটো অসম বৈভৱ okay এটো হৈছে অসম বৈভৱ অসম সৌৰভ তাৰ পিছত যেটো বটা হয় অসম সৌৰভত মনত ৰাখিব এনেকুৱা এটা ৰাউন্ড শেপত আমাৰ মাজত কি আছে মাজত আমাৰ আছে অসমীয়া খৰাই ওকে যি আমাৰ অসমীয়া খৰাই সেই খৰাই আছে হয়নে জাপি লিখিয়া এটা বিশেষ চিত্ৰৰ মাজত প্ৰকৃততে জাপি নহয় এটো অসম বৈভৱটো আছে কিন্তু অসম বৈভৱত স্পেশালি এখন জাপি আছে মাজত অসম সৌৰভত মাজত কি আছে অসমীয়া খৰাই আছে আৰু অসম গৌৰৱত ইয়াত কি আছে যে আমাৰ এগৰাকী বিশেষ ব্যক্তিয়ে ইয়াত খুল বাদন কৰি আছে ওকে মনত ৰাখিব এইবিলাক কোৱেশ্চন পৰীক্ষাত আহি যাব পাৰে ইয়াৰ যেটো আসলতে সাইটেশন হয় তো তাত কি কি থাকে সেটো পৰীক্ষাত খুঁটি দিব পাৰে সো এটো কোৱেশ্চনৰ কাৰেক্ট আনসাৰ হৈছে অপশন সি আমি যদি চাও 2021 ত ৰতন টাটাই পাইছিল সোশ্যাল সাৰ্ভিসৰ লগত জড়িত তেখেতে ৰিসেন্টলি আমাৰ মাজৰ পৰা হেৰাই যায় 2022 ত তপন শইকীয়া পাইছিল এগৰাকী অনকোলজিষ্ট অৰ্থাৎ তেখেতে ক্যান্সাৰ প্ৰতিৰোধৰ লগত জড়িত আছিল অনকোলজিষ্ট কাৰেক্ট হেল্থ কেয়াৰ পাব্লিক সাৰ্ভিস 2023 ত ৰঞ্জন গগৈ ফৰ্মাৰ চিফ জাস্টিস অফ ইন্ডিয়া ল এণ্ড জাস্টিস আৰু 2024 ত লেফটেনেন্ট জেনাৰেল ৰাণা প্ৰতাপ কলিতা তেখেত ডিফেন্সত আছিল হয়নে তো তেখেত আমাৰ ৰিসেন্ট ৰেসিপিয়েন্ট হয় আমি যদি চাও 2024 ত কোনে লাভ কৰে 2024 ত ৰাণা প্ৰতাপ কলিতা দেৱে লাভ কৰে ওকে তেখেত
কৰ পৰা হয় ৰঙিয়াৰ পৰা বিলং কৰে ওকে নেক্সট কোৱেশ্চন which of the following rivers is categorized under India's national waterways ওকে আপোনালোকে গমে পায় যে আমাৰ যেনেকে ন্যাশনাল হাইৱেজ থাকে হয়নে যে NH31 NH37 27 এনেকে থাকে ন ন্যাশনাল waterways থাকে ওকে আৰু সেই হেতুকে কোৱা হৈছে তলত উল্লেখিত কোন কেটা নদীত আসলে ন্যাশনাল waterways আছে ওকে ইয়াত কি দিয়া আছে যে ব্ৰহ্মপুত্ৰ গংগা এণ্ড গোদাবৰী ওকে আমি যদি মানচিত্ৰখন চাও ভাৰতবৰ্ষৰ ব্ৰহ্মপুত্ৰ কোট আছে এনেকে আছে ওকে গংগা এনেকে আছে আৰু গোদাবৰী এনেকে আছে ওকে গোদাবৰী তো এই তিনিওটাতে আসলে কি আছে ন্যাশনাল waterway আছে ন্যাশনাল waterway গুটেই এটাতে আছে these three are national waterways so our correct answer of option D 1 2 and 3 ইয়াত এনেকুৱা river নাই যত আসলে national waterway recognition নাই ওকে আমি যদি চাও আসলে national waterway কোন গিটা হয় যে আমাৰ যি national waterway 2 হেতু ব্ৰহ্মপুত্ৰৰ ওপৰত আছে হয়না from হদিয়া to ধুবুৰী ওকে national waterway 2 কি হয় হদিয়াৰ পৰা ধুবুৰী লৈকে national waterway 1 কি হয় national waterway 1 গংগাৰ ওপৰত আছে হেতু আমাৰ from Prayagraj to Haldia of West Bengal okay ji UP ৰ Prayagraj আছে যাক এলাহাবাদ বুলি কোৱা হৈছিল তাৰ পৰা কলে কি আছে West Bengal ৰ আমাৰ হালদিয়া লৈকে আছে হালদিয়া okay হালদিয়া লৈকে আছে from Prayagraj correct এটো হৈছে national waterway 1 গংগা নদীৰ ওপৰত আছে correct national waterway 2 আমাৰ অসমত ধুবুৰীৰ পৰা হদিয়া লৈকে and national waterway 4 on river Godavari okay ji আমাৰ Godavari river ইয়াৰ ওপৰত আছে national waterway 4 correct okay যেনেকে আমাৰ national waterway 16 is also important অসমত কি বৰাক নদীৰ ওপৰত আছে okay বৰাক নদী লক্ষীপুৰ ভাঙ্গা okay লক্ষীপুৰৰ পৰা কলে কি আছে ভাঙ্গা লৈকে আছে লক্ষীপুৰ টু ভাঙ্গা correct ঠিক একেদৰে কেতিয়াবা আপোনালোকে গুগল কৰিলে পাব national waterway 6 national waterway 6 বহুতে কনফিউজ হয় বৰাক নদীৰ ওপৰত থকা বুলি গুগলত দেখুৱায় কিন্তু মনত ৰাখিব এটো আমাৰ আই নদীৰ ওপৰত আছে আই ৰিভাৰ ইন চিৰাং ওকে আগৰে বঙাইগাঁও জিলাত আছিল এতিয়া আমি ক'ব পাৰো চিৰাং জিলাৰ যে আই নদীৰ ওপৰত যেটো national waterway হয় হেতু হৈছে national waterway 6 যেটো আমাৰ চিৰাং জিলাত অৱস্থিত কিছু অংশ বঙাইগাঁও জিলাতো আছে which of the following is the highest military award given during peace time for valor courageous action or sacrifices okay সব ঠিকঠাক গৈ আছে না okay 90 কৈছে APSC ফৰেষ্ট ৰেঞ্জাৰৰ ক্লাছ okay APSC ফৰেষ্ট ৰেঞ্জাৰৰ এপ্লিকেশন I think অহা কালি পৰা স্টাৰ্ট হ'ব তো আপোনালোকে এপ্লিকেশন ফৰ্ম ভৰা স্টাৰ্ট কৰি দিও মই ক্লাसेस লৈ ঠিক আছে ইয়াত আপোনালোকে অপচনেল সাবজেক্ট লব লাগিব APSC ফৰেষ্ট ৰেঞ্জাৰৰ তো তাত যি সকল আসলতে ইঞ্জিনিয়াৰিং আৰু আমাৰ সায়েন্সত পঢ়া ষ্টুডেন্ট আছে যাৰ আসলতে এটা সাবজেক্টত ভালেকেটা সাবজেক্ট দিয়া আছে তাৰ ভিতৰত এটা সাবজেক্ট যাৰ ৰিলেভেন্ট হয় তো তেওঁলোকে এপ্লাই কৰিব পাৰিব জুনে জুনে এলিজিবল হয় আপোনালোকে কাইন্ডলি চেক কৰি লব দেন আপোনালোকে প্ৰিপাৰেচন স্টাৰ্ট কৰক ওকে মই ফৰেষ্ট ৰেঞ্জাৰৰ ক্লাছ লম ইয়াত কোৱা হৈছে যে পিস টাইম অৰ্থাৎ চাওক আমাৰ যি গ্যালেন্ট্ৰি এৱাৰ্ড হয় গ্যালেন্ট্ৰি এৱাৰ্ড কাক দিয়া হয় গ্যালেন্ট্ৰি মানে সাহসিকতাৰ পুৰস্কাৰ ঠিক আছে তো গ্যালেন্ট্ৰি এৱাৰ্ড আসলতে দিয়া হয় আমাৰ মিলিটাৰী সকলক ওকে তো সেই হেতুকে ইয়াত কোৱা হৈছে যে পিস টাইম তো গ্যালেন্ট্ৰি এৱাৰ্ড দুটা সময়ত দিয়া হয় এটা হৈছে যুদ্ধৰ সময়ত ওয়াৰ টাইম আৰু এটা হৈছে আমাৰ কি পিস টাইম ওকে এটা হৈছে যুদ্ধৰ সময়ত এটা হৈছে শান্তিৰ সময়ত তো শান্তিৰ সময়ত দিয়া যি আসলতে এগৰাকী বিশেষ সৈন্য তেখেতৰ যে ভেলৰ সাহসিকতা কাৰেজ একচন বা স্যাক্ৰিফাইস তেখেতৰ যি স্যাক্ৰিফাইস তো সেইবিলাক শোকেস কৰিবলৈ আসলতে তেওঁক এটা বঁটা প্ৰদান কৰা হয় আৰু সেইটো হৈছে আশাক চক্ৰ ওকে আশাক চক্ৰ ওকে এতিয়া মই গুটেইখিনি ক্লিয়াৰ কৰা দিম আপোনালোকে এটা বস্তু পঢ়িলে কাম নহব যে গুটেইখিনি বুজিব লাগিব আশাক চক্ৰ কীৰ্তি চক্ৰ আৰু শৌৰ্য চক্ৰ এই গুটেইকেইটা হৈছে আমাৰ পিস টাইম গ্যালেন্ট্ৰি এৱাৰ্ড ওকে গ্যালেন্ট্ৰি এৱাৰ্ড ওয়াৰ টাইমতো দিয়া হয় এতে ওয়াৰ টাইমত কি দিয়া হয় এটো ইমেজ আপোনালোকে চালে গম পাব ওকে মনত ৰাখিব যুদ্ধৰ সময়ত ওয়াৰ টাইমত তিনিটা বঁটা দিয়া হয় ওয়াৰ টাইমত আটাইতকৈ হাইয়েষ্ট হৈছে পৰমবীৰ চক্ৰ ওকে পৰমবীৰ আপোনালোকে বৰ্ডাৰ সিনেমাখন চাইছে বৰ্ডাৰ সিনেমাখনত পৰমবীৰ কাৰ নাম থাকে কমেন্ট কৰিব পৰমবীৰ ওকে তো পৰমবীৰ চক্ৰ হাইয়েষ্ট গ্যালেন্ট্ৰি এৱাৰ্ড ডিউৰিং ওয়াৰ টাইম সেকেন্ড আছে মহাবীৰ চক্ৰ আৰু থাৰ্ডলি হৈছে বীৰ চক্ৰ এইকেইটা হৈছে যুদ্ধৰ সময়ত আনহাতে আমি যদি সব পিস টাইম ওকে শান্তিৰ সময়ত এটা এনেকুৱা নহয় যে শান্তি কৰি পেলাই তেখেতে শহীদ হৈছে শান্তিৰ সময় মানে যুদ্ধ নোহোৱাৰ সময়ত ওকে হয়তো তেখেতে কিবা অশান্তিকৰ
পৰিস্থিতিৰ সময়তে তেখেতে হয়তো মৃত্যু হ'ব পাৰে ওকে কিন্তু ৱাৰ টাইম যেটো অফিচিয়েলি যদি যুদ্ধৰ সময়ত ধৰক ইণ্ডিয়া পাকিস্তানৰ যুদ্ধ ইণ্ডিয়া চাইনাৰ যুদ্ধ তাত যদি কোনোবাই তেখেতৰ সাহসিকতা দেখুৱাইছে বা হয়তো তেখেত শ্বহীদ হৈছে তো তেখেতে পৰমবীৰ চক্ৰ মহাবীৰ চক্ৰ বা বীৰ চক্ৰ বঁটা পাব পাৰে ঠিক একেদৰে পিছ টাইম অৰ্থাৎ কোনো আনুষ্ঠানিক যুদ্ধ যদি নাথাকে তেনেকুৱা সময়তো যদি তেখেতে কিবা সাহসিকতা দেখুৱাইছে কাৰেজেছ দেখুৱাইছে ভেলৰ দেখুৱাইছে তেতিয়াহ'লে হাইয়েষ্ট যেটো তেখেতে এৱাৰ্ড পাব সেইটো হৈছে আশাক চক্ৰ সেকেন্ড হৈছে কীৰ্তি চক্ৰ আৰু থাৰ্ডটো হৈছে শৌৰ্য চক্ৰ ওকে মনত ৰাখিব ভেৰি ইম্পৰ্টেন্ট এসআই ভ্যাকেন্সিৰ বাবে কোৰ্স লঞ্চ কৰিব নেকি ইয়েস বনশ্ৰীয়ে কৈছে এসআইৰ বাবে বেচ আহি আছে আমাৰ আমি ইয়াৰ কাৰণে আলোচনা কৰি আছো আমাৰ ষ্টাডি ইনসাইট এপ্লিকেশনত নতুন বেচ আহিব আসাম পুলিচ এসআইৰ কাৰণে ঠিক আছে কিছুদিন পিছতে আহিব আপোনালোকে ষ্টাডি ইনসাইট এপ্লিকেশন চেক কৰি থাকিব okay okay the term Chillai Kalan often seen in news related to what june live asa moi etu question or answer sabo bisaru I want to see the answer of this question okay Chillai Kalan is related to what okay ki dia ase option at sabo cold wave in Kashmir okay Kashmirot ji cold wave hobe janeke amar ki Delhi amar heat wave ahe Assamoto আজিকালি ahe hoy na to teneke cold wave ahe Kashmirot আটাইতকৈ ঠাণ্ডা দিন কেটা বুলি কোৱা হৈছে সেকেন্ডলি কোৱা হৈছে ট্ৰেডিশনাল ৰেস অফ পিপল অফ কাশ্মীৰ যে কাশ্মীৰৰ লোকসকলৰ এবিট তেওঁলোকৰ ট্ৰেডিশনাল ঠিক আছে পৰম্পৰাগত তেওঁলোকৰ হাসপাৰ বুলি কোৱা হৈছে স্পেচিছ ফাউণ্ড ইন ডাচিগাম নেশ্যনেল পাৰ্ক যি আমাৰ কাশ্মীৰৰ ডাচিগাম নেশ্যনেল পাৰ্ক আছে তাত পোৱা এটা বিশেষ প্ৰজাতি বুলি কোৱা হৈছে আৰু ফৰ্থলি কোৱা হৈছে কেশৰ গাৰ্ডেন অফ কাশ্মীৰ আপোনালোকে গমে পায় কাশ্মীৰ কেশৰৰ কাৰণে বিখ্যাত হয়নে কেশৰ আহে কেশৰৰ দম তো এই কাশ্মীৰত কি পোৱা যায় কেশৰ পোৱা যায় তো কেশৰ গাৰ্ডেনক Chillai Kalan বুলি কোৱা হয় নেকি বুলি খুদা হৈছে which of the following is the correct answer I want to know the answer in comment okay কৰক কমেন্ট কৰক অপশন সি বুলি কৈছে বহুতে মিৰাজে কৈ আছে অপশন সি নেকি I don't know why you guys nowadays are not commenting হয় না খুব সাইলেন্টলি ক্লাস চাই থাকা এটা সময় যদি এডিআরই পৰীক্ষা হৈছিল তেতিয়া বা কমেন্টত চাহ খালানে ভাত খালানে হয়নে আজি ডাইলত কি দিছিলা কেন আজিকালি একেবাৰে ফুস এনেকুৱা হলো ন অলপ এনাৰ্জেটিক হ'ব লাগিব ঠিক আছে কোৱেশ্চন বিলাক ক্লাছত চাইছে প্ৰেক্টিস কৰিব লাগিব সো কাৰেক্ট আনসাৰ ইজ কোল্ড ওয়েভ ইন কাশ্মীৰ ওকে আমি যদি চাও জানুৱাৰী 21 ৰ পৰা প্ৰায় 40 দিন জানুৱাৰী 21 ৰ পৰা ক্ষমা কৰিব ডিসেম্বৰ 21 ৰ পৰা বিফোৰ ক্ৰিসমাস ওকে কেতিয়ালৈকে জানুৱাৰী 31stলৈকে এই 40 দিন this 40 days is known as Chillai Kalan okay Chillai Kalan in Kashmir etu eta bikhe cold wave hoy okay kenake monor rakhibo je chillai chilla ke bol chilla ki bol ki cold aa raha hai thik ase hoy na winter aa raha hai to teneko aru chillai mane siora boli monor rakhibo pare short trick okay to eneko poristiti hoy ki hoy snowfall hoy এটা কোল্ড ওয়েভ আহে বতা এটা হয় না তো এনেকুৱা যে হাড় কপোৱা ঠাণ্ডা 40 দিনীয়া এটা চিল্লাই কালান বুলি কোৱা হয় যেটো ডিসেম্বৰ 21 তাৰিখৰ পৰা জানুৱাৰী 31 তাৰিখলৈকে থাকে সেভিয়াৰ কোল্ড আৰু আমি হেভি স্নোফল তাত দেখিবলৈ পাওঁ ওকে নেক্সট কোৱেশ্চন মেটচ দ্য ফলোইং ওকে আমাক ইয়াত কলম এ আৰু কলম বি দিয়া হৈছে এন্ড দিস টু ক্যান বি adjusted হয় না তো অ্যাকর্ডিং টু দ্য কোৱেশ্চন আমাক কি খুদা হৈছে which of the following are correct pair ওকে কারেক্ট পেয়ার কি হয় ওকে আমাক কি দিয়া হৈছে যে বিল কিছুমান দিয়া হৈছে অসমত অৱস্থিত কিছুমান বিল দিয়া হৈছে আৰু সেই বিল কিখন আসলে কোন জিলাত আছে তাক খুদা হৈছে ওকে মাগুৰী মতাপং বিল আপোনালোকে গমে পায় মাগুৰী মতাপং বিল ওয়ান অফ দ্য ইম্পৰ্টেন্ট বিল হয় অসমৰ খেয়া আছে আমাৰ কোট খেয়া আছে আমাৰ তিনিচুকীয়া জিলাত কারেক্ট তিনিচুকীয়া জিলাত সোনবিল কোট আছে সোনবিল আটাইতকৈ ডাঙৰ বিল হয় অসমৰ কোট আছে আমাৰ কৰিমগঞ্জ শ্ৰীভূমিত আছে চান্দুবি লেক কোট আছে কামৰূপ জিলাত আছে হয় না আনহাতে দীপৰ বিল কোট আছে কামৰূপ মেট্ৰত আছে ওকে দীপৰ বিল আছে কামৰূপ মেট্ৰত ওয়ান অফ দ্য ৰামচাৰ সাইট দ্য অনলি ৰামচাৰ সাইট ওকে অসমৰ একমাত্ৰ ৰামচাৰ সাইট হয় চান্দুবি কোট আছে আমাৰ কামৰূপ জিলাত আছে ওকে ৰাভা আসাম অটোনমাস কাউন্সিলত আছে কারেক্ট সো আনসার কি হ'ব আপোনালোকে গমে পাই যাব যেহেতু এটো মিলালে গমে পাই যাব অপশন ডি কারেক্ট আনসার হ'ব এটো কোৱেশ্চন কারেক্ট Next question. The birth anniversary of Subhash Chandra Bose is celebrated as Parakram Divas on which date every year? Okay. প্ৰত্যেক বছৰে কোনটো তাৰিখত
আচলতে পৰাক্ৰম দিৱস পালন কৰা হয় ওকে আৰু সেইটো আমাৰ নেতাজীৰ জন্মদিন ওকে নেতাজীৰ জন্মদিন and the correct answer is 23rd of January okay 23 জানুৱাৰী তাৰিখে আমাৰ কি হয় পৰাক্ৰম দিৱস পালন কৰা হয় ওকে তেখেতৰ জন্ম বাৰ্ষিকী যেটো হয় 23 জানুৱাৰী তাৰিখে নেতাজী দেৱৰ বাৰ্থডে হয় আৰু সেইটো বিশেষ দিনত আচলতে পৰাক্ৰম দিৱস হিচাপে পালন কৰা হয় কাৰেক্ট yes 23 ফেব্ৰুৱাৰী বুলি কোনোবাই কমেন্ট কৰিছে not ফেব্ৰুৱাৰী 23rd of January ঠিক আছে next question which is the longest river in the world to flow entirely within one country okay কোৱা হৈছে এখন দেশৰ মাজেৰে পাৰ হৈ যোৱা আটাইতকৈ দীঘল নদী কোনটো হয় তলত উল্লেখিত ওকে আটাইতকৈ দীঘল নদী তো আমি যদি চাও অপশন গিটাৰ ভিতৰত yellow ganga yangtze আৰু amazon yangtze river flows through china okay and it is the longest river that flows through within one country jodi ko ami that will be the correct answer yangtze river is the longest river in the sense ji amar ekhon dekhor majere par hoi jay okay je ekhon dekhor majere par hoi jay dighol nodi tu hoise yangtze river yangtze river or an eta naam ase tak koi changjiang boli koa hoy monot rakhibo changjiang this is also known as changjiang okay ইয়াত গুটেখিনি কথা লিখা হৈছে ইয়াৰ লেন্থ কিমান হয় approximately 6300 কিলোমিটাৰ হয় correct location jodi south tibetan plateau yar utpotti hoy and flows eastward to the east china sea other fact the yangtze is the third longest river in the world okay ji amar yangtze river hoy etu prithibir bhitorot tritiyo dighol hoy okay apnalage commentot korok asiar bhitorot longest hoy prithibir bhitorot tritiyo dighol hoy third longest hoy apnalage commentot jana je prithibir bhitorot dighol nodi kontu hoy aitaitকৈ longest river kontu hoy okay jodi largest river khudha hoy largest in the sense ki hoy tar আসলতে ওয়াটার ক্যারিং ক্যাপাসিটি কিমান হয় ওকে তার রিজার্ভার কিমান হয় সেটোৰ ওপৰত আমি লাৰ্জেস্ট বুজি পাও কিন্তু লংগেস্ট আৰু লাৰ্জেস্টৰ ডিফারেন্স আছে লাৰ্জেস্ট বুলি গলে লংগেস্ট নবুজায় ওকে এ লং রিভার can be a largest or cannot be a largest river okay হেতু কথা মনত ৰাখিব which amendment of the constitution of india has increased the age of retirement of high court judges from 60 to 60 years okay 60 পৰা 62 বছৰলৈকে বৃদ্ধি কৰা হৈছে তলত উল্লেখিত কোনটো আসলতে সাংবিধানিক সংশোধনে আসলতে আমাৰ যি হাই কোৰ্টৰ জাজেছ হয় হাই কোৰ্টৰ জাজেছৰ যিটো ৰিটায়াৰমেন্ট এজ হয় সেইটো 60 পৰা 62 কৰিছে সেইটো কোটা হৈছে ওকে 10 সংখ্যক 12 সংখ্যক 15 আৰু 45 সংখ্যক এমেন্ডমেন্ট কোনটো ককচোন কোনটো এমেন্ডমেন্টে কৰিছিল yes nil river is the longest river correct civil service aspirant e koise civil appearance aspirant aru amarta's dream sketches correct miraje koise 12 not 12 is not the correct answer is 15 okay ji amar 15 amendment hoisile ei 15 amendmentor joriote amar retirement of judges of high court is increased to 62 years from 60 years okay 1963 hoisile 15th constitutional amendment act of 1963 monor rakhibo the Byadagi chilli recently seen in news is a well known variety from which Indian state okay recently ami eta bikhek jola asolote amar ji jolokia okay ebit bikhek jolokia jitu asolote newsot asile and this chilli is a famous chilli ami jodi sao bikhek ke southern India আমার যে দক্ষিণ ভাৰত আছে তাত যথেষ্ট প্ৰচলিত তাত যিবিলাক ইডলি চাম্বাৰ বা চাটনি তো তাত ব্যৱহৃত এবিধ ৰঙা যথেষ্ট এটা যদি চাও ইয়াৰ এটা স্পেশালিটি কি আছে ইয়াৰ এটা ফ্লেভাৰ আছে এজ ওয়েল এজ ইয়াৰ এটা আমি যদি চাও টেক্সচাৰ আছে বা কালাৰ আছে ঠিক আছে তো সেইটো কোৱা হয় বিয়াদাগি চিলি আৰু সেইটো ক'ত পোৱা যায় অন্ধ্ৰ প্ৰদেশ তেলেংগানা তামিলনাডু এণ্ড কৰ্ণাটকা গোটেই কেইখন সাউথ ইণ্ডিয়ান ষ্টেট হয় ইয়াৰ ভিতৰত ক'ত পোৱা যায় এই বিয়াদাগি চিলি ৰিসেন্টলি নিউজত আছিল ওকে কওকচোন কমেন্ট কৰক ऑप्शन डी বুলি কৈছে ऑप्शन बी বুলিও কৈছে ऑप्शन बी আছে তেলেংগানা বি আছে ডি আছে কৰ্ণাটকা জুনে ডি কৈছে কারেক্ট হয় কৰ্ণাটকা ইজ দা কারেক্ট আনসার ওকে কৰ্ণাটকা এয়া হৈছে আপোনালোকে ফটো দেখিবলৈ পাইছে বিয়াদাগি চিলি ইজ এ ক্ৰুচিয়েল কম্পোনেন্ট ইন মেনি হট ডিশেছ ফ্ৰম সাউথ ইন্ডিয়া ওকে আমি যদি চাও অৰিজিন কোড হৈছিল বিয়াদাগি ইজ নেমড আফটাৰ এ টাউন বিয়াদাগি ইন হাভেৰী ডিস্ট্ৰিক্ট অফ কৰ্ণাটকা যি আমাৰ কৰ্ণাটকা ষ্টেট হয় ইয়াৰ হাভেৰী ডিস্ট্ৰিক্টৰ কি হয় আমাৰ এডুকৰ ঠাই আছে তাক কোৱা হয় বিয়াদাগি এখন টাউন হয়
তো তাৰ পৰা ইয়াৰ নামটো Byadagi chili ৰখা হৈছে characteristic যদি চাও deep red color হয় মানে গাঢ় ৰঙা হয় low heat levels হয় and sweet chili flavor okay কেৱল ইয়াৰ যে pungency বেছি হয় বা আমি ইয়াত জ্বলাটো বেছি বুলি ক'ব নোৱাৰো এটা ফ্লেভাৰ আছে বেসিক্যালি so that is why it is unique আৰু যদি ইয়াৰ uses চাও Byadagi chili are often used in South India dishes like আমি যদি চাও sambar chutneys এইবিলাকত ইউজ হয় okay news যদি চাও আমি the Byadagi chili market in Byadagi has been in the news recently due to price drops and subsequent farmer protest তো আসলে নিউজত কেলে আছিলে suddenly ইয়াৰ price drop হৈ গৈছিলে price down হৈ গৈছিলে and that is why আমি যদি চাও যিবিলাক লোকেল ফাৰ্মাৰ্স আছিলে তেওঁলোকে আসলে প্ৰটেষ্ট কৰিছিলে and that is why it was in news okay কিবা এটা বস্তু নিউজত আছিলে but why it was in news যদি চাও আমি for this reason it was in news যে ইয়াৰ দামটো আকস্মিকভাৱে বহুত বেছি কমি গৈছিলে that is why it was in news okay আপোনালোকে again কৈছো যে ASRLM ৰ যেটো পেজ আমি স্টাৰ্ট কৰিছো study inside application আপোনালোকে গোটেইখিনি পাব one step solution special guidance from me and our team আপোনালোকে ইয়াত পাব যত আমি গোটেইখিনি syllabus include কৰি ৰাখিছো অধিক জানিবৰ কাৰণে মোক WhatsApp কৰিব পাৰে বা ডাইৰেক্টলি আপোনালোকে ডেসক্ৰিপচনত লিংক আছে নাইবা study inside application Google Play Store available আছে iOS device তো available আছে okay who among the following are Arjuna Award winners from Assam okay অসমৰ পৰা অৰ্জুন বঁটা প্ৰাপ্ত বিশেষ লোকসকলৰ নাম ইয়াত দিয়া হৈছে আৰু খুদা হৈছে যে কোনে লাভ কৰিছিল okay কোনে নাই কৰা খুদা নে কোনে লাভ কৰিছিল and select the correct answer from the post given below আমি যদি চাও ভোগেশ্বৰ বৰুৱাই পাইছিল হয়নে মনালিসা বৰুৱা মেহতাই পাইছিল আৰু জয়ন্ত তালুকদাৰে পাইছিল ভোগেশ্বৰ বৰুৱাই কেতিয়া পাইছিল 1966 ত পাইছিল মনালিসা বৰুৱা মেহতাই 1987 ত লাভ কৰিছিল আৰু অমলান বৰগোহাঁই পোৱা নাই তেখেত কিহৰ লগত জড়িত বক্সিংৰ লগত জড়িত জয়ন্ত তালুকদাৰে পাইছিল কেতিয়া 2006 ত পাইছিল কাৰেক্ট ইয়াৰ উপৰি কোনে পাইছিল শিবা থাপাই পাইছিল 2016 ওকে শিবা থাপা বক্সিংৰ লগত জড়িত লাভলিনা বৰগোহাঁই পাইছে হয়নে আৰু কোনে পাইছে নয়নমণি শইকীয়াই পাইছে আৰু হিমা দাসে পাইছে টোটাল অসমত 8 গৰাকী খেলুৱৈ এতিয়ালৈকে আমাৰ কি লাভ কৰিছে অৰ্জুন বঁটা লাভ কৰিছে okay তো correct answer কি হ'ব আমাৰ 1 2 and 4 okay 1 2 and 4 1 2 and 4 option C is the correct answer ঠিক আছে 1 2 and 4 is the correct answer এতিয়া আমি যদি চাও প্ৰথম অৰ্জুন বঁটা অসমত কোনে লাভ কৰিছিল সেয়া হৈছে আমাৰ ভোগেশ্বৰ বৰুৱা হয়নে আৰু তেখেতৰ লগত জড়িত হয় কি অভিৰুচি স্পৰ্টছ ডে হয়নে অভিৰুচি স্পৰ্টছ ডে তেখেতৰ লগত জড়িত যি আমাৰ থাইল্যান্ডৰ বেংককত কি হৈছিল 1966 ত এছিয়ান গেমছ হৈছিল তাত তেখেতে স্বৰ্ণ পদক লাভ কৰিছিল and he became the first Assamese to win a gold medal in Asian Games আৰু that is why তেখেতক অৰ্জুন বঁটা দিয়া হৈছিল যেটো ৰেস আছিল 800 মিটাৰ দৌৰ প্ৰতিযোগিতা আছিল সো আমি কি বুজিব পাৰো he was a sprinter okay স্প্ৰিন্টিংত তেখেতে কি কৰিছিল দৌৰত তেখেতে স্বৰ্ণ পদক লাভ কৰিছিল মনালিসা বৰুৱা মেহতা কিহৰ লগত জড়িত টেবল টেনিছৰ লগত জড়িত তেখেতে 1987 ত কি লাভ কৰিছে অৰ্জুন বঁটা হয়না জয়ন্ত তালুকদাৰ আৰ্চাৰীৰ লগত জড়িত ধনুৰ্বিদ আছিল ওকে আৰু তেখেতে 2006 ত কি পাইছে আমাৰ অৰ্জুন বঁটা লাভ কৰিছে ৰিসেন্টলি তেখেতক জয়ন্ত তালুকদাৰক ৰিসেন্টলি ডেপুটি সুপাৰিনটেন্ডেন্ট অফ পুলিচ হিচাপে তেখেতক নিযুক্তি প্ৰদান কৰা হয় ওকে কাক জয়ন্ত তালুকদাৰ দেৱ ওকে শিবা থাপা 2016 ত অৰ্জুন বঁটা লাভ কৰিছে তেখেত বক্সিংৰ লগত জড়িত হিমা দাসে 2018 ত লাভ কৰিছে তেখেতে কি দৌৰৰ লগত জড়িত স্প্ৰিন্ট কাৰেক্ট তাৰপিছত লাভলিনা বৰগোহাঁই 2020 ত লাভ কৰিছে বক্সিংৰ লগত জড়িত নয়নমণি শইকীয়াই 2022 ত লাভ কৰিছে তেখেতে লন বলছৰ লগত জড়িত হয় দিস 8 প্লেয়াৰ্স ফ্ৰম আসাম as of now যদি চাও তেওঁলোকে অৰ্জুন বঁটা লাভ কৰিছে বিভিন্ন ক্ষেত্ৰত ওকে আমি যদি চাও অৰ্জুন বঁটা বৰ্তমান গোটেই ভাৰতবৰ্ষত দ্বিতীয় সৰ্বোচ্চ আমাৰ যদি চাও খেলুৱৈ বঁটা হয় আসলে স্পৰ্টছ এৱাৰ্ড হয় তো প্ৰথমটো কি ধ্যানচাঁদ খেল ৰত্ন এৱাৰ্ড ওকে মেজৰ ধ্যানচাঁদ খেল ৰত্ন এৱাৰ্ড যেটো আসলে আগত ৰাজীৱ গান্ধী খেল ৰত্ন এৱাৰ্ড বুলি জনা গৈছিল ঠিক আছে আমি যদি চাও 1961 ত ইয়াৰ আগত 1961 ৰ প্ৰথম অৰ্জুন বঁটা আহিছিল ওকে অৰ্জুন এৱাৰ্ড 1961 ত স্টাৰ্ট হৈছিল হয় না ইয়াত আই থিংক মই ৰাখিছো yes তো 1961 ৰ পৰা 1991 92 এই বিশেষ বৰ্ষটোলৈকে আসলে অৰ্জুন বঁটাই ভাৰতবৰ্ষৰ সৰ্বোচ্চ খেলুৱৈৰ বঁটা আছিল কিন্তু 1991 ত কি হৈছিল এইটো বঁটা ইন্ট্ৰোডিউস কৰা হৈছিল যেটো হৈছে আমাৰ ৰাজীৱ গান্ধী খেল ৰত্ন এৱাৰ্ড যেটো বৰ্তমান মেজৰ ধ্যানচাঁদ খেল ৰত্ন এৱাৰ্ড হিচাপে পুনৰ নামকৰণ কৰা হয় ঠিক আছে
তো এতিয়া এজ অফ নাও যদি চাওঁ আমি যে অৰ্জুন বঁটাটো অসমৰ ভাৰতবৰ্ষৰ দ্বিতীয় হাইয়েষ্ট স্পৰ্টিং অনাৰ হয় ওকে আৰু অৰ্জুন বঁটা কোনটো মিনিষ্ট্ৰীয়ে প্ৰদান কৰে মিনিষ্ট্ৰী অফ ইউথ এফেয়াৰ্ছ এণ্ড স্পৰ্টছ কাৰেক্ট ক্লিয়াৰ এইটো হৈছে অৰ্জুন বঁটা হয়নে অৰ্জুন বঁটা এইটো আপোনালোকে দেখিবলৈ পাইছে এনেকুৱা সাইটেশন এটা দিয়া হয় য'ত আমাৰ যি আপোনাৰ পঞ্চপাণ্ডৱৰ তৃতীয় পুত্ৰ অৰ্জুনৰ ছবি এনেকৈ আছে ধনু লৈ পেলাই ঠিক আছে পঞ্চপাণ্ডৱ যুধিষ্ঠিৰ ভীম অৰ্জুন correct the justice ramachandra rao commission recently seen in news is related to what okay তো ৰিসেন্টলি এখেতৰ এই বিশেষ যিগৰাকী জাস্টিস হয় তেখেতৰ এটা কমিশন ৰিসেন্টলি নিউজত আছিল আৰু হেতু কিহৰ লগত জড়িত ৰামাচন্দ্ৰ ৰাও কমিশন কিহৰ লগত জড়িত allegations of irregularities in judicial appointments হয়নে আমাৰ যি ন্যায়গত ন্যায়ালয়ৰ লগত জড়িত যিবিলাক এপইন্টমেন্ট হয় সেইবিলাকৰ ক্ষেত্ৰত allegations আসলতে ইৰেগুলাৰিটিছৰ এলিগেশনছ আছিল হয় না তো সেই এলিগেশনৰ ওপৰত আসলতে সোৱাচিতা কৰিব কাৰণে এখন কমিশন বনোৱা হৈছিল নেকি বুলি খুঁটা হৈছে ডিমান্ড ফৰ সাব কেটেগৰাইজেশন বুলি খুঁটা হৈছে লেণ্ড ৰিফৰ্ম এণ্ড ডিস্ট্ৰিবিউশন পলিচিজ এণ্ড ওভাৰসিং ইলেক্টৰেল ফৰ্মছ এণ্ড ট্ৰান্সপাৰেন্সি ওকে তো এই গোটেইকেইটাৰ ভিতৰত যদি চাওঁ অপশ্যন বি যিটো হয় তাত কোৱা হৈছে ডিমান্ড ফৰ সাব কেটেগৰাইজেশন তো আমি যদি চাওঁ যি আমাৰ এসসি কেটেগৰী আছে শিডিউল কাষ্ট তো এই শিডিউল কাষ্টৰ সাব কেটেগৰাইজেশনৰ কাৰণে আসলতে এইটো কমিশন ফৰ্ম কৰা হৈছে ওকে নাও হোৱাট ইজ সাব কেটেগৰাইজেশন জানে আমি যদি চাওঁ ওবিসি তো ওবিসি হয় তো ইয়াক কি কৰিছে এনসিএল কৰিছে সিএল কৰিছে হয়নে ক্ৰিমি লেয়াৰ নন ক্ৰিমি লেয়াৰ সো দিস ইজ কল্ড সাব কেটেগৰাইজেশন অফ এ কেটেগৰী ওবিসি যেনেকৈ ক্ৰিমি লেয়াৰ নন ক্ৰিমি লেয়াৰ থাকে তো তেনেকৈ এসসি যেটো সাব শিডিউল কাষ্ট বুলি কোৱা হয় তো এই শিডিউল কাষ্টৰো সাব কেটেগৰাইজেশন হয়তো কৰিব পাৰে তো তাৰ কাৰণে এটা বিশেষ কমিশন বনোৱা হৈছে এণ্ড দিস কমিশন ওয়াজ হেডেড বাই জাস্টিস ৰামাচন্দ্ৰ ৰাও কাৰেক্ট জাস্টিস ৰামাচন্দ্ৰ ৰাও I think I'm clear to you. আপোনালোকে বুজি পাই আছে নহয় okay next question consider the following pairs and choose the correct pair okay তো ইয়াত আমাৰ টেম্পল দিয়া হৈছে আৰু টেম্পলৰ লগত ইয়াৰ ৰাইট সাইডত সেকেন্ড কলমত আমাক দিয়া হৈছে ইয়াৰ প্লেसेস okay প্লেसेस দিয়া হৈছে তো আমি যদি চাও দৌল গোবিন্দ মন্দিৰ কোট আছে নৰ্থ গুৱাহাটীত আছে কাৰেক্ট উত্তৰ গুৱাহাটীত আছে okay টিলিঙা মন্দিৰ কোট আছে তিনিচুকীয়াত আছে কাৰেক্ট মা বগলা মন্দিৰ কোট আছে গোলাঘাটত আছে বুলি কোৱা হৈছে নট কাৰেক্ট মা বগলা মন্দিৰ কোট আছে গুৱাহাটীতে আছে কোট আছে নিয়াৰ কামাখ্যা টেম্পল নীলাচল হিলত আছে ওকে নীলাচল হিলত আছে কাৰেক্ট মা বগলা মন্দিৰ আপোনালোকে নিশ্চয় গমে পায় যে আমাৰ কামাখ্যা মন্দিৰৰ ওচৰতে আছে মহাভৈৰৱ টেম্পল কোট আছে টিজপুৰত আছে ওকে সো আমি যদি চাও 1 2 and 4 is correct 1 2 and 4 okay option D is the correct answer ঠিক আছে অপশন ডি টো কারেক্ট হ'ব কেলে কি আমাৰ বগলা মন্দিৰটো আমাৰ গোলাঘাট জিলাত নাই ওকে Ogjokul, the first glacier to be officially declared dead, is located in which of the following countries? Okay, আপোনালোকে নিশ্চয় হয়তো কোনোবা যদি পেপাৰ পঢ়িছে গম পাব যে আমাৰ অগজকুল বুলি এটা বিশেষ গ্লেচিয়াৰ যেটো গ্লেচিয়াৰ ডেড ডিক্লেয়াৰ কৰা হয় ওকে আজি কিছু বছৰ পূৰ্বে আসলতে ইয়াক ডেড ডিক্লেয়াৰ কৰা হয় আৰু এই যেটো গ্লেচিয়াৰ হয় কোন অৱস্থিত হয় ওকে নাও হোৱাট ইজ গ্লেচিয়াৰ গ্লেচিয়াৰ মানে কি যি আমাৰ পৰ্বত থাকে ইয়াত বৰফৰ হিমবা থাকে ন অসমীয়াতে হিমবা বুলি কোৱা হয় কাৰেক্ট ইয়াক কোৱা হয় গ্লেচিয়াৰ তো এই হিমবা বিলাকৰ কাৰণে আমাৰ আসলতে যি আমাৰ জলচক্ৰ হেয়া চলি থাকে আৰু আমাৰ জীৱন আসলতে সম্ভৱ হয় নহলে আমাৰ পৃথিৱীত পানী নাথাকিলেহেঁতেন হয়নে নদ নদীবিলাক কেনেকৈ ভৰিলেহেঁতেন যে ৱাটাৰ চাইকেল সেইটো কেনেকৈ চলি থাকিলেহেঁতেন তো আল্টিমেটলি আমাৰ লাইফলাইন বুলি ক'লে আমি যে কওঁ ন যে নদী হৈছে আমাৰ লাইফলাইন তো নদী নহয় প্ৰকৃততে নদী হিমবাহে আসলতে সাপ্লাই কৰে ওকে তো এই যি হিমবাবিলাক থাকে গ্লেচিয়াৰ্ছ বিলাক থাকে এই গ্লেচিয়াৰ বিলাক কেতিয়াবা যদি চাও আমি এতিয়ালৈকে ইতিহাসত আমি ভালে কেইটা গ্লেচিয়াৰ ধ্বংস হোৱা দেখিলো অৰ্থাৎ গ্লেচিয়াৰ বিলাক শুকাই যায় বা ডেড বুলি ডিক্লেয়াৰ কৰা হয় ওকে তো ইয়াত কোৱা হৈছে অগজকুল বোলা এটা গ্লেচিয়াৰ which is the first glacier okay প্ৰথমটো গ্লেচিয়াৰ যাক অফিচিয়ালি ডেড হিচাপে ডিক্লেয়াৰ কৰা হয় আৰু এই গ্লেচিয়াৰটো কোনখন দেশত অৱস্থিত হয় ডেনমাৰ্ক আইসল্যান্ড ইউনাইটেড ষ্টেটছ অফ আমেৰিকা এণ্ড কানাডা ওকে আপোনালোকে কমেন্ট কৰক ঠিক আছে কোনখন ষ্টেটত আছে অপশন বি কৈছে কোনবাই
অপশন বি যোনে কৈছা কাৰেক্ট আইসল্যান্ডত আছে কাৰেক্ট অপশন বি ইজ কাৰেক্ট আইসল্যান্ড ঠিক আছে আইসল্যান্ড যিখন দেশ হয় আইসল্যান্ডত আমাৰ অকজুকলি দ্য ফাৰ্ষ্ট গ্লেচিয়াৰ হুইচ ইজ ডিক্লেয়াৰ্ড এজ এ ডেট 2014 ডিক্লেয়াৰ কৰা হৈছিল ইট ওয়াজ ডিক্লেয়াৰ্ড in 2014 due to its loss of thickness and inability to move যে এই যেটো বিশেষ গ্লেচিয়াৰ আছিল তাৰ যেটো থিকনেস হয় তাৰ যেটো আসলতে বুটা যেটো হ'ব লাগে হেতু নহয় মানে তাৰ যেটো ওয়াইড হেতু কমি যায় সময় সাপেক্ষে আৰু তাৰ লগে লগে ইয়া যেটো এবিলিটি মুভ কৰাৰ যেটো এবিলিটি হা বন্ধ হৈ যায় যাৰ কাৰণে আমাৰ অকজুকল যেটো আমাৰ গ্লেচিয়াৰ ইয়াক ডেট হিচাপে ডিক্লেয়াৰ কৰা হয় ইন দ্য ইয়াৰ অফ 2014 Consider the following pairs of tribes and its states. Okay, amak yate tribes or bikha dia hoise. There are 4 tribes. Okay, and amak he tribes bilak kunkhon state ot ase. Bharat borkhon kunkhon state ot ase. He bilak kotha hoise. Hoine. Eti ami jodi so Hajong community kod ase definitely Assomot ase. Hoine. Bikhekke ami kod dekha pa Hajong community lokhokol Kamrup jila aru amar Gwalpara jilat ase. Teuluke Gwalpara aru Kamrup jila ase. Yar upore Assomor bibhinno jagat ase teulukor kom beshi poribane. চাকমা কোড আছে ত্রিপুরাত আছে ওকে ত্রিপুরাত কুকি কোড আছে কুকি মিজোরামত আছে রেংমা কোড আছে রেংমা মেঘালয়ত নাই ঠিক আছে রেংমা কোড আছে নাগাল্যান্ড কারেক্ট এজ ওয়েল এজ আমি যদি চাও অসমতো অকমান আমি দেখো বৰ্ডাৰ এৰিয়া ঠিক আছে তো ৰেংমা কমিউনিটি আমি অসম বা নাগাল্যান্ডত দেখো কুকি মিজোৰামত দেখো চাকমা ত্ৰিপুৰাত দেখো আৰু হাজং দেখো অসমত সো ইয়াত খোদা হৈছে কাৰেক্টলি মেচ পেয়াৰ কোনকিটা হয় সো আমি যদি চাও 1 2 and 4 1 2 and 4 1 2 and 4 code goal 1 2 and 4 option D is the correct answer okay ইয়াৰ উপৰি আপোনালোকে আমাৰ জিলা নেইবাৰিং ষ্টেট হয় তো এই ষ্টেট বিলাকৰ আসলতে ফক ডান্সেস এবিলাক পঢ়িব ঠিক আছে ফক ডান্সেস বা তেওঁলোকৰ ৰিচুৱেলছ কিছুমান আপোনালোকে পঢ়িব ঠিক আছে যেনে ত্ৰিপুৰাৰ এটা ডেন্স আছে যেটো ফেমাস হয় পৰীক্ষাত সুধিয়ে থাকে হোজাগিৰি ওকে হোজাগিৰি ইজ এন ইম্পৰ্টেন্ট ফক ডান্সেস অফ ত্ৰিপুৰা সুধি থকা হয় পৰীক্ষাত ইউজুৱেলি সুধি থকা হয় and that is why you have to read all this okay so correct answer option B বুলি কৈছে ক্ষমা কৰিব very sorry what মোৰ ভুল হৈ গল 1 2 3 correct হয় 1 2 3 correct হয় মই কৈছিলো হেতুৱে কোৱাত ভুল হৈ গল ৰেংমা যেটো আমাৰ কোড আছে মেঘালয়ত নাই নাগাল্যান্ডত আছে হয়নে correct so 1 2 3 correct হয় whereas option আমাৰ pair 4 is incorrect ঠিক আছে Which of the following is or are not work or works of Madhavdeva? Okay, তলত উল্লেখিত মাধৱদেৱৰ কৰ্মৰাজি কোনটো নহয় হয়নে হেজাৰী ঘোষা বা নাম ঘোষা কোনে লিখিছিলে মাধৱদেৱে লিখিছিলে জন্ম ৰহস্য কোনে লিখিছিলে মাধৱদেৱে লিখিছিলে ভক্তি ৰত্নাৱলী কোনে লিখিছিলে মাধৱদেৱে লিখিছিলে বালিলোচন কোনে লিখিছিলে বালিচলন কোনে লিখিছিলে মাধৱদেৱে নাই লিখা okay these three are written by Madhavdeva so আমি যদি চাও 1 2 and 3 1 2 and 3 yet could you say not all so 1 2 3 no 4 only okay 4 only option C is the correct answer option C is the correct answer bali solon dikhon no ekon madhavdeve likha nasile okay next question at ki khuda hoise who among the following was awarded the Siu-Ka-Pha Award 2023 2023 sonor Siu-Ka-Pha bota kune lav kore Siu-Ka-Pha bota 2023 or lav kore DN Beach Borua okay ধীৰেন্দ্ৰনাথ বেজ বৰুৱা পদ্মশ্ৰী ধীৰেন্দ্ৰনাথ বেজ বৰুৱা দেৱে 2023 চনৰ যি আমাৰ Siu-Ka-Pha বঁটা হেয়া লাভ কৰে তেখেতে ইতিমধ্যে আমাৰ পদ্মশ্ৰী বঁটাও লাভ কৰে ওকে ধীৰেন্দ্ৰনাথ বেজ বৰুৱা এগৰাকী হয় the Assam government conferred the Siu-Ka-Pha Award a national award for the year 2023 on Padma Shri DN Beজ বৰুৱা the founder editor of the Sentinel আপোনালোকে গমে পায় হয়নে যিখন ইংলিছ এখন newspaper hoy Sentinel to Sentinel or founder hoy as well as he is the former president of Editor Guild of India okay next question amar ji white winged wood duck to amar jeto Assomor jatiyo chorai hoy Assomor rajyik pokhi hoy deuha to he deuha hor bikoy statement dia hoise and let us check these statements statement 1 or ko hoise it is primarily found in the high altitude wetland of Himalaya definitely no hoy amar Assomot poa jay hoy na Statement 2 কি কোৱা হৈছে যে it is classified as critically endangered হয়নে অৰ্থাৎ ই প্ৰায় বিলুপ্ত প্ৰায় ইয়াৰ সংখ্যা আমি যদি চাও কমি গৈছে দিনক দিনে and that is why it is critically endangered under the IUCN red list okay International Union for Conservation of Nature IUCN যি এটা বিশেষ সংস্থা হয় তাৰ red listৰ ভিতৰত অন্তৰ্ভুক্তি কৰা হয় আমাৰ দেওহা হক তো আমি যদি চাও statement 2 টো কি হয় কাৰেক্ট হয় okay only 2 is the correct among যেহেতু correct বিচাৰি উলিয়াব দিয়া হৈছে
হোৱাইট উইংড উড ডাক ক'ত পোৱা যায় দুখন ৰাষ্ট্ৰীয় উদ্যানত পোৱা যায় ওকে এখনটো হৈছে আমাৰ নামেৰি ওকে নামেৰি ৰাষ্ট্ৰীয় উদ্যানত পোৱা যায় ওকে আৰু ক'ত পোৱা যায় ডিব্ৰু চৈখোৱা ঠিক আছে ডিব্ৰু চৈখোৱাত আমাৰ দেওভা পোৱা যায় এজ ৱেল এজ নামেৰিটো পোৱাই যায় ডিব্ৰু চৈখোৱাত আৰু এটা স্পেচিয়েল প্ৰজাতি পোৱা যায় ৱাইল্ড হৰ্চ ওকে ৱাইল্ড হৰ্চ পোৱা যায় বনৰীয়া ঘোঁৰা পোৱা যায় কাৰেক্ট next question how many delimitation commissions have been constructed by the government of India till December 2024 2024 লৈকে কিমানটা delimitation commission হৈছে এতিয়ালৈকে যদি আমি চাও চাৰিবাৰ হৈছে 2024 লৈকে চাৰিবাৰ delimitation now what is delimitation মানে সমষ্টি পুনৰ নিৰ্ধাৰিতকৰণ যি আমাৰ ভাৰতবৰ্ষত কি আছে যে বিভিন্ন বিধানসভা বা লোকসভা সমষ্টি আছে হয়নে আমাৰ ভাৰতবৰ্ষত যদি আমি চাও এনেকে যে ইয়াত কি আছে লোকসভা বা বিধানসভা সমষ্টি এনেকে আছে আৰু এইবিলাক জনসংখ্যাৰ ভিত্তিত এটা বিশেষ সময়ৰ মুৰে মুৰে আসলতে কি কৰি থকা হয় ম্যাপখন কাইন্ডলি ইগনোৰ কৰিব মই জাস্ট বুজিবৰ কাৰণে দিছো যে বিভিন্ন সময়ৰ মাজে মাজে জনসংখ্যাৰ ভিত্তিত সমষ্টি কি কৰা হয় সাফল কৰা হয় বা তাক পুনৰ নিৰ্ধাৰণ কৰা হয় ওকে তাৰ ডিমাৰ্কেশন কৰিব পাৰে বা হয়তো তাত কি কৰিব পাৰে ডিভাইডেশন হ'ব পাৰে বা দুটা সমষ্টি মাৰ্জ কৰিব পাৰে ওকে তাক ডিলিমিটেশন বুলি কোৱা হয় তো এই ডিলিমিটেশন কমিশন ইতিয়ালৈকে ইন্ডিয়াত চাৰিবাৰ 4 টাইমছ হৈছে ওকে তো আপোনালোকে ৰিসেন্টলি ডিলিমিটেশনৰ কথা শুনিছে হয় না সমষ্টি পুনৰ নিৰ্ধাৰিতকৰণ কেতিয়া হৈছিল 1952 ত প্ৰথম হৈছিল ওকে 1952 ত প্ৰথম হৈছিল দেন 63 ত হৈছে 73 ত হৈছে আৰু 2002 ত হৈছে এতিয়া 2024 ত ইয়াৰ যোজা হৈ আছে অফিশিয়ালি সেইখিনি বস্তু কমপ্লিট হ'ব এতিয়া বাকি আছে এনিৱে যদি চাও এতিয়ালৈকে আমি ইয়াৰ আগতে 1952 63 73 and 2002 হৈছে delimitation okay আৰু এক বিলাক delimitation commission act of 1952 62 72 and 2002 okay এক বিলাক 52 62 72 and 2002 okay consider the following country okay চাৰিখন country দিয়া হৈছে দেশ দিয়া হৈছে আৰু সেই দেশ কেইখনে যি আমাৰ নৰ্থ চাইনা সি আছে ক্ষমা কৰিব নৰ্থ সি যি আছে আমাৰ ঠিক আছে নৰ্থ সিৰ লগত বাউন্ডাৰী শেয়াৰ কৰে খোদা হৈছে হাউ মেনি অফ দা ইভভ কান্ট্ৰিজ হেভ বৰ্ডাৰ্স উইথ নৰ্থ সি যি আমাৰ উত্তৰ সাগৰ বুলি কোৱা হয় নৰ্থ সিয়ে ফিনলেণ্ডৰ লগত জাৰ্মানীৰ লগত নৰৱেৰ লগত ৰাছিয়াৰ লগত কাৰ লগত বাউন্ডাৰী শেয়াৰ কৰে আমি যদি চাও ফিনলেণ্ড আৰু ৰাছিয়া মানচিত্ৰত যদি চাও যে আমাৰ নৰ্থ পোলৰ পিনে আছে তো ফিনলেণ্ড আৰু ৰাছিয়াৰ লগত চান্স নাই কেলে কি জাৰ্মানীৰ লগত শেয়াৰ কৰে আমাৰ নৰ্থ সিয়ে ঠিক আছে তো জাৰ্মানীৰ লগত কৰিলে নৰৱেৰ লগতো কৰিব পাৰে আমি যদি চাও যে দুখন দেশৰ লগত only two will be the correct answer কেলে কি জাৰ্মানী আৰু নৰৱেৰ লগত আমাৰ কোনে কৰে যে আমাৰ যি নৰ্থ সি বাউন্ডাৰী শেয়াৰ কৰে ওকে জাৰ্মানী এণ্ড নৰৱে এয়া আমি যদি মানচিত্ৰত চাও আমি যদি ইয়াতে ডায়াগ্ৰামত চাও তেতিয়া হলে আমি দেখিবলৈ পাম যি এয়া হৈছে নৰ্থ সি ঠিক আছে এয়া হৈছে নৰ্থ সি আৰু নৰ্থ সি কাৰ লগত বাউন্ডাৰী শেয়াৰ কৰি আছে এয়া হৈছে জাৰ্মানীৰ লগত কৰি আছে এয়া হৈছে আমাৰ নৰৱেৰ লগত কৰি আছে কাৰেক্ট ইপিনে আমাৰ ফিনলেণ্ড আৰু ৰাছিয়া ইপিনে আছে ফিনলেণ্ড হয়নে ফিনলেণ্ড আছে ৰাছিয়া আছে ঠিক আছে তো ৰাছিয়া আৰু ফিনলেণ্ডৰ লগত নকৰে তো কাৰেক্ট আনসাৰ কি হ'ব যে দুখন কান্ট্ৰিৰ লগত কৰে জাৰ্মানী এণ্ড নৰৱে ঠিক আছে only two will be the correct answer ইয়াত গোটেইখিনি বস্তু লিখা হৈছে ওকে সো আই হোপ যিখিনি কোৱেশ্চন মই ডিসকাস কৰিলো আপোনালোকে তাৰ পৰা উপকৃত হ'ব আপোনালোকে ভাল পাব কমেন্টত জনাব কেনেকুৱা পাইছে সেশন যদি কন্টিনিউ কৰিব লাগে ডেইলি যদি ক্লাसेस ল'ব লাগে you have to comment at first then মই সেশন কন্টিনিউ কৰিম ওকে যথেষ্টখিনি এক্সেপশনাল এণ্ড ট্ৰেন্ডি কোৱেশ্চন হাটকে কোৱেশ্চন আনিব বিচাৰিছো ভাল কোৱেশ্চন যেবিলাক পৰীক্ষাৰ এক্সপেক্ট কৰিব পাৰো তেনেকুৱা কোৱেশ্চন আনিব বিচাৰি আছো মই গতিকে যদি সেশনটো ভাল পাই আছে ৰেগুলাৰ যদি আপোনালোকে চাই আছে কমেন্ট এটলিষ্ট কৰিব সো দ্যাট নেক্সট সেশন কিনে আনিবৰ কাৰণে আমি এনাৰ্জি পাও আমি এনকাৰেজমেন্ট পাও ওকে সো থ্যাংক ইউ এভৰিवन থ্যাংক ইউ ফৰ অ্যাটেন্ডিং দ্য সেশন নেক্সট সেশনত পুনৰ লগ পাম টিল দেন টেক কেয়াৰ এণ্ড গুড নাইট এভৰিवन গুড নাইট